চ' গাইজ, আমি আপোনালোকৰ লগত প্ৰমিছ কৰিছিলোঁ যে নেক্সট ভিডিঅ'ত আমি আপোনালোকৰ এটা বিহু নৃত্য দেখুৱাম বুলি। গতিকে আজি সেই প্ৰমিছটোক আমি পূৰা কৰিব বিচাৰিছোঁ আৰু আজি আপোনালোকক আকৌ এটা বিহু নৃত্য প্ৰদৰ্শন কৰা দেখুৱাব বিচাৰিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু এনজয় কৰিব। গতিকে বলো ভিডিঅ'টো আৰম্ভ কৰোঁ। আয়ো গলক নুভতিয়া
Thank you.